অসমত যোৱা কিছু বছৰৰ পৰা HIV ৰোগীৰ সংখ্যা ব্যাপক হাৰত বৃদ্ধি হোৱা দেখা গৈছে। আপুনি থকা চহৰ বা গাঁওখনত এজন হ'লেও HIV আক্ৰান্ত ব্যক্তি আপুনি দেখা পাব। গতিকে এই ভিডিঅ'টোত আপুনি গম পাব যে কি কাৰণত এই ৰোগ আচলতে অসমত বৰ্তমান যথেষ্ট তীব্ৰ গতিত বৃদ্ধি হ'ব ধৰিছে। প্ৰথমে আপুনি ভালদৰে জনা উচিত যে কেনেকৈ আচলতে HIV এজন লোকৰ পৰা আন এজন লোকলৈ যায়। কিয়নো অসমত বহু মানুহেই এই বিষয়ে ভালদৰে এৱেৰ নহয়, যাৰ ফলত HIV হোৱা লোক এজনক প্ৰায় সমাজৰ পৰা একাষৰীয়া কৰা দেখা যায়। আৰু এইটো প্ৰধান কাৰণ যাৰ বাবে HIV আক্ৰান্ত লোকবোৰে এই বেমাৰ লুকুৱাই ৰাখে আৰু এজনৰ পৰা আন এজনলৈ বিয়পাই থাকে। প্ৰথমতে আপুনি জানিব লাগিব যে কেনেকৈ HIV এজন ৰোগীৰ পৰা আন এজনলৈ কেতিয়াও যাব নোৱাৰে। প্ৰথম কথা, যদি এজন HIV হোৱা লোক আপুনি হাতেৰে স্পৰ্শ কৰে বা আপোনাক লোকজনে স্পৰ্শ কৰে, তেন্তে আপোনাৰ তাত কেতিয়াও HIV আহিব নোৱাৰে। HIV হোৱা লোকে যদি কিবা খাদ্য প্ৰস্তুত কৰে, যিকোনো খোৱা খাদ্য হ'ব পাৰে, আৰু সেই খাদ্য যদি আপুনি খায়, তেন্তে আপোনাৰ তাত কেতিয়াও HIV আহিব নোৱাৰে। এজন HIV হোৱা লোকৰ কাষলৈ গ'লে আপোনাৰ তাত কেতিয়াও HIV আহিব নোৱাৰে। HIV হোৱা লোক এজন লগত যদি একেলগে বহি আপুনি খাদ্যও খায়, তেতিয়াও আপোনাৰ তাত HIV আহিব নোৱাৰে। গতিকে HIV হোৱা লোক এজনক সমাজৰ পৰা একাষৰীয়া কৰাৰ কোনো প্ৰয়োজন নাই। কিন্তু এতিয়া আপুনি জানক যে কেনেকৈ এই বেমাৰটো এজন HIV আক্ৰান্ত লোকৰ পৰা আপোনাৰ তাত আহিব পাৰে। প্ৰথমতে, যদিহে আপুনি HIV হোৱা লোকৰ লগত যিকোনো যৌন সম্পৰ্ক সংস্থাপন কৰে বা স্থাপন কৰে, তেতিয়া HIV এজন লোকৰ পৰা আন এজনলৈ অতি সহজতে স্প্ৰেড হ'ব পাৰে। HIV হোৱা লোকে ব্যৱহাৰ কৰা বিলেট, চিৰিঞ্জ আদি যদি আপুনি ব্যৱহাৰ কৰে, তেতিয়া এই বেমাৰ আপোনাৰ তালৈ অতি সহজতে বিয়পিব পাৰে। HIV বিয়পাৰ মেজৰ কাৰণ হৈছে প্ৰেগনেন্সি, অৰ্থাৎ প্ৰেগনেন্সি সময়ত মাকৰ পৰা এই বেমাৰ সন্তানলৈ বিয়পিব পাৰে। কিছু ক্ষেত্ৰত ব্ৰেষ্ট ফিডিঙৰ জৰিয়তেও HIV বিয়পা দেখা গৈছে। HIV হোৱা লোকৰ ব্লাড যদিহে আপোনাৰ সংস্পৰ্শলৈ আহে, তেতিয়াও ই আপোনাৰ তাত আহিব পাৰে। গতিকে HIVৰ পৰা নিজক বচাই ৰাখিবলৈ যিকোনো অচিনাকি মানুহৰ লগত এইকেইটা সম্পৰ্ক নকৰাই ভাল। কিন্তু শেহতীয়াকৈ অসমত এই ৰোগৰ যথেষ্ট ৰোগী আমি দেখা পাইছোঁ, আৰু বহুতে গোপনে এই মাৰাত্মক HIV নিজৰ দেহত লৈ ঘূৰি ফুৰে, একমাত্ৰ সমাজৰ ভয়ত। বৰ্তমান অসমৰ যুৱ প্ৰজন্ম ড্ৰাগছ আদিত আসক্ত হোৱা আমি প্ৰায় শুনি থাকোঁ। দিনক দিনে ড্ৰাগছ লোৱা যুৱক যুৱতীৰ সংখ্যা অসমত বৃদ্ধি হোৱা দেখা গৈছে, আৰু এইটো এটা HIV ভাইৰাছ বিয়পাৰ ডাঙৰ কাৰণ। কিয়নো ড্ৰাগছ আসক্ত যুৱক যুৱতীসকলে এটা চিৰিঞ্জেৰে ৩-৪জনে ড্ৰাগছ লয়। গতিকে ড্ৰাগছে কেৱল HIVয়ে নিবিয়পায়, ই এখন ঘৰ আৰু এখন সমাজ অতি কম সময়তে ধ্বংস কৰিব পাৰে। ইয়াৰ পাছতে ভাৰতৰ তথা অসমৰ দৰে ৰাজ্যত অতি কম শিক্ষিত লোকৰ সংখ্যা অধিক হোৱাৰ বিপৰীতে পৰ্ণ ছাইটসমূহত আমাৰ ইয়াৰ ভিউৱাৰ্ছৰ সংখ্যা দিনক দিনে বৃদ্ধি হৈছে, যাৰ ফলত এই লোকবোৰৰ মন মগজুত ছেক্সৰ ওপৰত কিছুমান ফেক তথা নেতিবাচক প্ৰভাৱ পৰিছে, আৰু ইয়াৰ ফলত অসমৰ বহু লোকে ৰেড লাইট এৰিয়াত থকা যুৱতীৰ লগত যৌন সম্পৰ্ক স্থাপন কৰে। অতি তীব্ৰ গতিত এজনৰ পৰা আন এজনলৈ বিয়পে। এই পৰ্ণ ছাইটসমূহৰ বাবে এতিয়া ৰেপ আদিৰ দৰে ঘটনাৰ সংখ্যাও দিনক দিনে বৃদ্ধি হ'ব ধৰিছে। গতিকে এই দুয়োটাৰ উপৰিও এনেকুৱা বহুতো কাৰণ বৰ্তমান অসমত আৰম্ভ হৈছে, যাৰ ফলত HIV বিয়পা পৰিলক্ষিত হৈছে। এতিয়াও HIVৰ বিষয়ে অসমৰ বহু মানুহে সঠিক এৱাৰনেছ নাই, আৰু এনে লোকে HIV
টেষ্ট আদি কৰাবলৈও কেতিয়াও সন্মতি প্ৰদান নকৰে। ফলত গোপনে এজনৰ পৰা আন এজনলৈ এই ৰোগ বিয়পি থাকে। বিয়া আদিৰ ক্ষেত্ৰত আপুনি সদায় এটা কাম নিশ্চয় কৰিব। যদি ছোৱালী বা ল'ৰাজনক আপুনি ভালদৰে নাজানে, তেন্তে বিয়াৰ আগত এটা ব্লাড টেষ্ট কৰাই লোৱাটো যথেষ্ট প্ৰয়োজন। গতিকে যিকোনো অচিনাকি মানুহৰ লগত কোনো সম্পৰ্ক কৰাৰ আগতে 100 বাৰ ভাবি লওক আৰু নিজৰ জীৱনটো বচাওক। যদিহে ভিডিঅ'টো ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব। ধন্যবাদ।